2025 চনত ভাৰত হ'ব গো ৰাষ্ট্ৰ। বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ মন্তব্যক লৈ বিতৰ্ক। ৰঞ্জিত দাসৰ শব্দ উচ্চাৰণ বিভ্ৰাট। 2025 চনৰ ভিতৰত গুৰ ৰাষ্ট্ৰ হিচাপে আমি প্ৰতিষ্ঠা কৰিবলৈ হয় এটা শব্দৰ উচ্চাৰণক লৈ আকৌ এবাৰ বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস। সংবাদ মাধ্যমত সোমবাৰে প্ৰচাৰিত হৈছিল 2025ত কুদেশ ৰূপে গঢ় দিয়া হ'ব ভাৰতবৰ্ষক। কামৰূপ জিলাৰ কমলপুৰত সোমবাৰে ৰঞ্জিত দাসে দিয়া এক মন্তব্যই তোলপাৰ লগাইছিল সংবাদ মাধ্যম। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো স্থান লাভ কৰিছিল এই বিতৰ্কই। কিন্তু সভাপতি ৰঞ্জিত দাসে সঁচাকৈয়ে কৈছিল নে এখন গুৰাষ্ট্ৰৰ কথা? মঙলবাৰে সাংবাদিকে এই প্ৰসংগত তেওঁক সোধা এক প্ৰশ্নৰ উত্তৰত আকৌ এবাৰ তেওঁ দোহাৰিলে নিজৰ স্থিতিৰ কথা, যে আমি এটা কথা কওঁ যে 2025 চন ভাৰতবৰ্ষখন আমি গুৰাষ্ট্ৰ হিচাপে প্ৰতিপন্ন হোৱাটো বিচাৰোঁ, তাৰ কাৰণে নিৰলসভাৱে ইতিমধ্যে কাম কৰি আহিছোঁ। শুনিলেনে বাৰু মঙলবাৰে কি ক'লে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে? শুনাত গুৰাষ্ট্ৰৰ কথাই কোৱা নাইনে বাৰু ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে? আকৌ এবাৰ শুনক মঙলবাৰে পুনৰ এবাৰ কি ক'লে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে, যে ভাৰতবৰ্ষখন 2025 চনৰ ভিতৰত গুৰাষ্ট্ৰ হিচাপে আমি প্ৰতিষ্ঠা কৰিবলৈ নিৰলসভাৱে কাম কৰিছোঁ। এৰা শুনাত গুৰাষ্ট্ৰ যেন লাগিলেও ৰঞ্জিত দাসে ব্যাখ্যা কৰি ক'লে, এখন গুৰু ৰাষ্ট্ৰৰ কথাহে কৈছিলোঁ মই। গুৰু ৰাষ্ট্ৰ মানে ছুপাৰ পাৱাৰ এখন দেশৰ কথা কৈছিলোঁ, যে ভাৰতবৰ্ষখন 2025 চনৰ ভিতৰত গুৰু ৰাষ্ট্ৰ হিচাপে আমি প্ৰতিষ্ঠা কৰিবলৈ নিৰলসভাৱে কাম কৰিছোঁ। আৰু সেইটো কৰাৰ কাৰণে আমি যি গুৰু ৰাষ্ট্ৰ, তাৰ যিটো ইংৰাজী নামাকৰণ ছুপাৰ পাৱাৰ, আমি যোৱাকালিও সভাত মই কৈছিলোঁ যে ভাৰতবৰ্ষখন ছুপাৰ পাৱাৰ কৰাৰ কাৰণে আমি প্ৰচেষ্টা চলাইছোঁ, আৰু যাৰ কাৰণে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেশৰ, পৃথিৱীৰ, বিশ্বৰ 10গৰাকী নেতাৰ ভিতৰত এগৰাকী নেতা হোৱাৰ আজি স্বীকৃতি পাইছে। দেখিলেনে বাৰু কেনেকৈ শব্দৰ উচ্চাৰণ বিভ্ৰাটৰ বাবে গুৰু ৰাষ্ট্ৰ হ'লগৈ গুৰাষ্ট্ৰ? উচ্চাৰণ বিভ্ৰাটৰ বাবেই আকৌ এবাৰ বিতৰ্কৰ আৱৰ্তত সোমাই পৰিল বিজেপিৰ সভাপতি ৰঞ্জিত দাসে। ৰাজ্যিক সভাপতিগৰাকীৰ এই স্পষ্টীকৰণে ৰাজ্যক কিমান দূৰ সন্তুষ্ট কৰিব সেয়া লক্ষণীয় হ'ব। ব্যুৰ' ৰিপৰ্ট, আছাম টকছ।